Hello students, আশা কৰোঁ তোমালোকৰ ভাল। আমি কন্টিনিউ কৰোঁ পঢ়া শুনা। লাষ্ট ক্লাছত আমি ভেক্টৰ ৰিজল্যুশ্যন ইন এ প্লেন, ভেক্টৰ প্ৰডাক্টছ এইবিলাক কৰিছিলোঁ। ভেক্টৰ প্ৰডাক্টছটো আমাৰ কমপ্লিট হোৱা নাই। ভেক্টৰ প্ৰডাক্টছ আমি ডট প্ৰডাক্টটো পঢ়িছিলোঁ। চ' আমাৰ ক্ৰছ প্ৰডাক্টটো ৰৈ গৈছিলে, এইটো পঢ়িম আজি। চ' তাৰ আগতে ক্ৰছ প্ৰডাক্টৰ এটা সৰু কথা মই কৈ দিওঁ, যেনে দুটা ভেক্টৰৰ মাজত এংগল কেতিয়াবা উলিয়াব দিয়ে, যে দুটা ভেক্টৰ দিয়া থাকিব, সিহঁতৰ মাজত এংগল উলিয়াব লাগে। চ' তেতিয়া আমি কেনেকৈ উলিয়াওঁ? আমি ডট প্ৰডাক্টৰ সহায় লওঁ। চ' আমি জানো যে ছাপ'জ এইটো ভেক্টৰ এ, এইটো ভেক্টৰ বি, ভেক্টৰ এ, ভেক্টৰ বি, সিহঁতৰ মাজৰ এংগলটো থিটা। তেতিয়াহ'লে ভেক্টৰ এ ডট ভেক্টৰ বি ইজ ইকুৱেল টু হয় এ বি কছ অফ থিটা। নাও ইয়াৰ পৰা আমি পাওঁ এই কছ থিটাটো যদি ৰাখোঁ, এ বিটো ইয়াৰ তললৈ লৈ আনোঁ, চ' কছ থিটা ইজ ইকুৱেল টু আহিব এ ডট বি বাই এ বি। চ' এতিয়া এনেকৈ যদি আমাক দুটা ভেক্টৰ দিয়া থাকে আৰু সিহঁতৰ মাজৰ এংগল উলিয়াব কয়, আমি কি কৰিম? এই ফৰ্মুলাটোৰ পৰা আমি সিহঁতৰ এংগলটো উলিয়াম। চ' আমি কছ থিটা পাম ইয়াৰ পৰা, কছ থিটাৰ পৰা আমি থিটা পাম, হুইচ ইমপ্লাইজ থিটা ইজ ইকুৱেল টু কছ ইনভাৰ্চ অফ এ ডট বি বাই এ বি। এনেকৈ আমি লিখিব পাৰোঁ। এতিয়া কথাটো হ'ল এ ডট বি আমি উলিয়াব লাগিব, মেগনিটিউড অফ এ উলিয়াব লাগিব, মেগনিটিউড অফ বি উলিয়াব লাগিব, উলিয়াই ইয়াত পুট কৰিব লাগিব। পুট কৰিলে আমি কছ থিটা পাম, কছ থিটাৰ পৰা আমি থিটা পাম। চ' এনেকৈ আমি এংগল উলিয়াওঁ। লিখি ল'বা, টু ফাইণ্ড এংগল বিটুইন, টু ফাইণ্ড এংগল বিটুইন টু ভেক্টৰ্ছ। To find angle between two vectors, আমি with the help of dot product কেনেকৈ উলিয়াওঁ দেখাই দিলোঁ। তাৰপিছত আৰু এটা সৰু কথা মই ক'বলৈ পাহৰিলোঁ, এতিয়া মই কথাটো কৈ দিওঁ ইয়াতে, যে এনেকুৱা multiplication of a vector by a scalar. আমি এটা ভেক্টৰক যদি স্কেলাৰ কোৱান্টিটিতে মাল্টিপ্লাই কৰোঁ, ছাপ'জ আমাৰ ভেক্টৰ এ আছে, ভেক্টৰ এৰ মেগনিটিউড ছাপ'জ 2 ইউনিটছ, যিকোনো ভেক্টৰ হ'ব পাৰে, আমি ইউনিটটো দিয়া নাই, 2 ইউনিটছ ছাপ'জ। এতিয়া যদি আমি ভেক্টৰ এক প্লাছ 2 দি মাল্টিপ্লাই কৰোঁ, ই হ'ব 2a, এনেকুৱা হ'ব। চ' প্লাছ 2 এটা স্কেলাৰ কোৱান্টিটি, চ' 2a দি মাল্টিপ্লাই কৰিলে এই যিটো 2a ভেক্টৰ হ'ব, 2a ভেক্টৰৰ মেগনিটিউড হ'ব, 2a ভেক্টৰৰ মেগনিটিউড আৰু ডাইৰেকশ্যন কি হ'ব? ইয়াৰ ডাইৰেকশ্যন, এই যিটো ভেক্টৰ এ ডাইৰেকশ্যন মই ইয়াতে লিখি দিছোঁ এনেকুৱা, যে মেগনিটিউড 2 ইউনিটছ, ডাইৰেকশ্যন বোলে নৰ্থ, চ' 2a ভেক্টৰৰ মেগনিটিউড কিমান হ'ব আৰু ডাইৰেকশ্যন কি হ'ব চাওঁ। চ' আমি যেতিয়া পজিটিভ কোৱান্টিটি এটা দি ভেক্টৰ এটা মাল্টিপ্লাই কৰিম, তেতিয়া কি হ'ব? তাৰ ডাইৰেকশ্যনটো চেঞ্জ নহয়, ডাইৰেকশ্যনটো একেই থাকিব। যেনে আগৰ ডাইৰেকশ্যন নৰ্থ আছিলে এই ভেক্টৰৰ, গতিকে 2a ভেক্টৰৰ ডাইৰেকশ্যনো নৰ্থেই থাকিব, কিন্তু মেগনিটিউডটো কি হ'ব? এই যিটো স্কেলাৰ দি মাল্টিপ্লাই কৰিছোঁ সিমান টাইমছ হৈ যাব। আগতে 2 ইউনিট আছিলে তাৰ মেগনিটিউড, এতিয়া 2 দি মাল্টিপ্লাই কৰিলোঁ, মেগনিটিউডছ হ'ব 4 ইউনিটছ, এনেকুৱা চিম্পল। চিমিলাৰলি আমি যদি ভেক্টৰ এটোক এটা নেগেটিভ কোৱান্টিটি দি মাল্টিপ্লাই কৰোঁ, ছাপ'জ -2 দি মাল্টিপ্লাই কৰোঁ, তেতিয়া কি হ'ব? তেতিয়া আমি চাওঁ মেগনিটিউড আগৰ নিচিনাই হ'ব। মেগনিটিউড কেতিয়াও নেগেটিভ হ'ব নোৱাৰে, সদায় পজিটিভ হয়। গতিকে 2 দি মাল্টিপ্লাই কৰিছোঁ, গতিকে 2 × 2 আকৌ 4 ইউনিটছে হ'ব মেগনিটিউড 4 ইউনিটছ হ'ব। কিন্তু এইবাৰ যেহেতু নেগেটিভ এটা আছে, গতিকে ডাইৰেকশ্যনটো কি হ'ব? ৰিভাৰ্ছ হৈ যাব, কমপ্লিটলি অপজিট হৈ যাব। আগতে নৰ্থ আছিলে, এবাৰ চাউথ হৈ যাব।
এবাৰ সাউথ হৈ যাব সো নেগেটিভ কোয়ান্টিটি মাল্টিপ্লাই কৰিলে ডাইৰেকশনটো ৰিভাৰ্স হৈ যায় অপোজিট হৈ যায় গতিকে আমি যদি a ভেক্টৰক যদি -1 এৰে মাল্টিপ্লাই কৰো তেতিয়া কি হ'ব -a হৈ যাব সো -a এর তেন্তে ডাইৰেকশন আৰু ম্যাগনিটিউড কি হ'ব ম্যাগনিটিউড একেই থাকিব কাৰণ -1 দিয়ে মাল্টিপ্লাই কৰিছো ম্যাগনিটিউড একেই থাকিব 2 ইউনিটস কিন্তু ডাইৰেকশন কি হ'ব ডাইৰেকশনটো ৰিভাৰ্স হৈ যাব সাউথ হৈ যাব সো তেন্তে a আৰু -a ভেক্টৰৰ আমি কি দেখিলো যে ম্যাগনিটিউড সমান ডাইৰেকশনটো অপোজিট a ভেক্টৰ আছে টুৱাৰ্ডছ নৰ্থ -a ভেক্টৰ আছে টুৱাৰ্ডছ সাউথ এই কথাটো মই ক'বলৈ পাহৰিলো যদিও আমি হেতু বস্তু ইউজ কৰিছিলো তথাপিও মই কৈ দিলো এতিয়া আৰু সো এইখিনি মান এইবাৰ আমি যাওঁ যেটো ভেক্টৰ প্ৰডাক্ট আমাৰ ৰৈ গৈছিলে ভেক্টৰ ক্ৰস প্ৰডাক্ট অফ এ ভেক্টৰ cross product or vector product cross product or vector product suppose agar nisnake এইটো আমাৰ vector a এইটো আমাৰ vector b ইয়াৰ মাজৰ angle to theta now cross product between two vectors a and b is defined as a cross b is equal to a b sin theta into n cap so dot product or nisina amar jeto importance of quantity amar actual quantity hol a2 so ei quantity ta importance ase significance ase so tar naam disu ami cross product aru tar symbol hol a2 so agora janike dot product ami a aru b major dot diu cross product or a aru b major ami eta cross dibo lagibo okay so yate eigita quantity ki ami dekhisu a magnitude of vector a b magnitude of vector b or theta angle between them just extra quantity is n cap what is n cap where n cap is a unit vector cap ase so it is a unit vector n cap is a unit vector perpendicular to both vector a and vector b okay এবাৰ কোনমান কথাটো বেলেগ হৈ গল আগতে আমাৰ ইউনিট ভেক্টৰ আছিল ডট প্ৰডাক্ট এবাৰ ইউনিট ভেক্টৰটা আহি গল সো আমি দেখিছো এটো ম্যাগনিটিউড এটো এটা নাম্বার সো এজ এ হোল দিস কোয়ান্টিটি ইজ এ স্কেলার কোয়ান্টিটি এখিনি স্কেলার কিন্তু এই n cap টু এটা ভেক্টৰ গৰি এটা ডাইৰেকশন আছে গৰি এই কোয়ান্টিটিটো এটা ডাইৰেকশন আহি গল সো আমি কি পালো যে ক্ৰস প্ৰডাক্ট টু আলটিমেটলি এটা ভেক্টৰ কোয়ান্টিটি হৈ গল কাৰণ তাৰ এটা ডাইৰেকশন আছে সো ক্ৰস প্ৰডাক্ট বিটুইন টু ভেক্টৰস ইজ এ ভেক্টৰ কোয়ান্টিটি cross product between two vectors is a vector quantity cross product between two vectors is a vector quantity মনত ৰাখিব লাগিব ডট প্ৰডাক্ট কি আছিল ডট প্ৰডাক্ট বিটুইন টু ভেক্টৰস ইজ এ স্কেলাৰ কোয়ান্টিটি বাট ক্ৰস প্ৰডাক্ট ইজ এ ভেক্টৰ কোয়ান্টিটি বিকজ ইট হ্যাজ এ ডাইৰেকশন ওকে আমি অলৰেডি জানো যে যিকোনো এটা ভেক্টৰ আমি কৰিছিল ইউনিট ভেক্টৰ যেটা ডেফিনিশন পঢ়িছিল যে ভেক্টৰ a ক আমি এনেকৈ লিখিব পাৰো ম্যাগনিটিউড অফ a ইনটু a cap সো এই ইউনিট ভেক্টৰটো এটা ডাইৰেকশন বুজায় আৰু a টো এটাৰ ম্যাগনিটিউড বুজায় সো ইয়াতো আমি কি কম এইখিনি হ'ব ক্ৰস প্ৰডাক্টৰ ম্যাগনিটিউড আৰু এটো হ'ব ক্ৰস প্ৰডাক্টৰ ডাইৰেকশন সো তেন্তে যেটো ক্ৰস প্ৰডাক্ট কৰি আমি যেটো ভেক্টৰ পালো সেই ভেক্টৰটোৰ ম্যাগনিটিউড হ'ব a b sin θ আৰু তাৰ ডাইৰেকশনটো দিব n cap n capৰ ডাইৰেকশন কি perpendicular to both vector a and b so আমি ডাইৰেকশনলে যাম প্ৰথমে ম্যাগনিটিউড টু লিখো ম্যাগনিটিউডৰ কথা এনেকুৱা হ'ব যে
magnitude of A cross B is equal to আহিব AB sin theta এইটো হল তাৰ magnitude cross product যেটো এটা vector quantity হয় তাৰ magnitude পাম গতিকে তাৰ magnitude হ'ব AB sin theta ওকে ডাইৰেকশনৰ কথা মই কওঁ এটা n cap যেহেতু ক্ৰস প্ৰডাক্টৰ ডাইৰেকশন দিব a cross b ভেক্টৰ ডাইৰেকশন দিব আৰু n capৰ ডাইৰেকশনটো কৈছে পাৰপেন্ডিকুলাৰ টু both ভেক্টৰ a and b সো আমি ইয়াতে চাও n capৰ ডাইৰেকশন কি হ'ব পাৰে সো আমি যদি a এর পারপেন্ডিকুলার কৰিব বিচাৰো এনেকুৱাকে তেতিয়াহলে b এর পারপেন্ডিকুলার নহব হয়নে সিমিলারলি এনেকে যদি a এর পারপেন্ডিকুলার কৰিব b এর পারপেন্ডিকুলার নহব আৰু যদি b এর পারপেন্ডিকুলার কৰিব বিচাৰো তেতিয়া a এর পারপেন্ডিকুলার নহব a এর পারপেন্ডিকুলার নহব সো আমি কি ক'ব পাৰো যে a আৰু b দুইটাৰে পারপেন্ডিকুলার হ'বলৈ হলে সেই ভেক্টৰটো a আৰু b থকা যিখন প্লেন এই প্লেনখনত থাকিব নোৱাৰিব এই গুটি প্লেনখনৰে পারপেন্ডিকুলার হ'ব লাগিব তাৰ মানে এনেকুৱা হ'ব লাগিব হয় কি এনেকে coming out of the board or going into the board এনেকে পারপেন্ডিকুলার হ'ব গুটি প্লেনখনৰে পারপেন্ডিকুলার হ'ব লাগিব হয় এতিয়া a2 নে a2 হেতু জানিবলৈ আমি আকৌ কি কৰিব লাগিব এটা rule এটা আছে right hand thumb rule বুলি কয় সেই ৰুলটো আমি জানিব লাগিব ৰুলটো ইউজ কৰিব লাগিব সেই ৰুলটোৰ দ্বাৰা আমি উলিয়াও কোনটো হয় সো ৰুলটোৰ কথা কম to find the right hand thumb rule বুলি কোৱা হয় right hand thumb rule to find the direction of a cross b direction উলিয়াবলৈ right hand thumb rule বুলি ৰুলটা আছে ৰুলটো কেনেকা মই বুজাই দিছো যে আমাৰ আমি কি কৰিব লাগিব রাইট হ্যান্ডখন আমি এনেকুৱাকে প্লেস কৰিব লাগিব যাতে আমাৰ থামটো a আৰু b থকা যিখন প্লেন এই প্লেনখনৰ পারপেন্ডিকুলাৰ হয় সো এই প্লেনখনৰ থামটো পারপেন্ডিকুলাৰ হোৱাকে প্লেস কৰিব লাগিব হয় আমি এনেকে প্লেস কৰিব লাগিব তেতিয়া থামটো ইয়াৰ পারপেন্ডিকুলাৰ হৈ থাকিব নহয় আমি এনেকে প্লেস কৰিব লাগিব তেতিয়াও থামটো a আৰু b দুইটাৰে পারপেন্ডিকুলাৰ গতি প্লেনখনৰ পারপেন্ডিকুলাৰ এনেকুৱা তাৰ পিছত আমি কি কৰিব লাগিব হাতৰ এই আঙুলিকিটা ৰাইট হ্যান্ডৰ এই আঙুলিকিটা আমি এনেকে কাৰ্ল কৰিব লাগিব এনেকে কাৰ্ল কৰি দিব লাগিব আৰু কাৰ্ল কৰোতে আমি চাব লাগিব কি যাতে a এর পৰা b লে কাৰ্ল হৈছে আমি যদি এনেকে কাৰ্ল কৰো তেতিয়া b এর পৰা a লে আহিব আমি যদি এনেকে কাৰ্ল কৰো তেতিয়া আমাৰ a এর পৰা b লে যাব গতিকে আমি যেহেতু a ক্ৰস b ডাইৰেকশন উলিয়াই আছো গতিকে আমি a এর পৰা b লে এনেকে কাৰ্ল কৰিম তাৰ মানে হাতখন আমি এনেকে প্লেস কৰিব লাগিব প্লেস কৰি আমি a এর পৰা b লে এনেকে কাৰ্ল কৰি দিলো কাৰ্ল কৰাৰ পিছত আমি দেখিম যে থামটোৰ যেটো ডাইৰেকশন হ'ব এই থামটোৰ ডাইৰেকশনে হ'ব আমাৰ এই n capৰ ডাইৰেকশন এই n capৰ ডাইৰেকশন বা a cross b ভেক্টৰটোৰ ডাইৰেকশন n capৰ ডাইৰেকশনে হ'ব a cross b ডাইৰেকশন ওকে রাইট হ্যান্ড থাম রুল বুলি কোৱা হয় সিম্পল আমাৰ যে ভেক্টৰ a এটো b সো আমি a cross b ডাইৰেকশন লিয়াব লাগে আমি a এর প্যারালালি থামটো দুইটাৰে পারপেন্ডিকুলাৰ হৈ এনেকে প্লেস কৰিলো তাৰ পৰা a এর পৰা b লে এনেকে ক্ৰস কাৰ্ল কৰি দিলো এই থামটো দিব আমাৰ ডাইৰেকশন তাৰ মানে এই ক্ষেত্ৰত কি হ'ব এই ডায়াগ্ৰামটোত a cross b ডাইৰেকশন হ'ব perpendicular to this plane and coming out of it তাৰ মানে আমি লিখিব লাগিব perpendicular to the plane of the board and coming out of it এনেকুৱা আৰু যদি b cross a এৰ কথা কয় তেতিয়াহলে b এৰ পৰা a লে আমি কাৰ্ল কৰো যেতিয়া হাতখন আমি এনেকে প্লেস কৰিব লাগিব b এৰ পৰা a লে এনেকে কাৰ্ল হ'ব b এৰ পৰা a লে কাৰ্ল হলে ডাইৰেকশনটো এনেকুৱা হৈ যাব ভিতৰলৈ হ'ব going into the board হ'ব তেনেকুৱা সো আমি দেখিলো a cross b direction coming out b cross a direction going in কিন্তু b cross a এর যেটো ম্যাগনিটিউড একেটাই আহিব a b sin theta আহিব গতিকে ডাইৰেকশনটো বেলেগ গতিকে আমি লিখিব পাৰো যে a cross b ম্যাগনিটিউড আৰু b cross a এৰ ম্যাগনিটিউড একেটাই কিমান হ'ব এটো a b sin theta কিন্তু a cross b আৰু b cross a ভেক্টৰ গিটা কিন্তু ইকুৱেল আমি লিখিব নোৱাৰো কাৰণ হেতৰ ডাইৰেকশন গিটা অপোজিট হৈ আছে ভেক্টৰ দুটা ভেক্টৰ ইকুৱেল হ'বলৈ হলে কি হ'ব লাগে হেতৰ ডাইৰেকশনো সেম হ'ব লাগে না গতিকে হেতৰ ডাইৰেকশন যেটো অপোজিট হৈ আছে ভেক্টৰ গিটা সমান নহয় গতিকে যদি আমি সমান লিখিব লগা হয় তেতিয়া আমি কি কৰিব লাগিব বাৰু a cross b সাপোজ আমি সমান b cross a লিখিব বিচাৰিছো সৰি ম্যাগনিটিউড নহয় ভেক্টৰ সৰি সমান আমি লিখিব বিচাৰিছো তেতিয়া আমি কি কৰিব লাগিব কোনোবা এটাৰ আগত আমি মাইনাস দি লব লাগিব আমি অলৰেডি গম পাইছিলো যে ভেক্টৰ a এর আগত যদি আমি মাইনাস দি দিও ডাইৰেকশনটো অপোজিট হৈ যায় এতিয়া আমি চাও a cross b ডাইৰেকশন a2 b cross a ডাইৰেকশন a2 এটা b cross এর আগত মাইনাস এটা দিলে b cross এর ডাইৰেকশন a2 হৈ যাব আৰু অলৰেডি a cross b আৰু b cross এর ম্যাগনিটিউড সমান এবাৰ হেতৰ ডাইৰেকশনো একে হৈ গল তেতিয়া আমি ইকুৱেল লিখিব পাৰো সো মাইনাস আমি ইয়াটো দিব পাৰো হল সো এটো হল
ক্ৰছ প্ৰডাক্টৰ ডাইৰেকশ্যনৰ কথা এই ৰাইট হেণ্ড থাম্ব ৰুলটো আমি ইউজ কৰিব পাৰিব লাগিব এইটো আমাৰ ইউজ হৈ থাকিব আমি এনেকুৱা ক্ৰছ প্ৰডাক্ট বহুত পাম যিবিলাক আমাৰ কি হ'ব এনেকুৱা ফিজিকেল কোৱান্টিটি আমি কিছুমান পাম যিবিলাক হ'ব দুটা ভেক্টৰৰ ক্ৰছ প্ৰডাক্ট সো সেইকাৰণে ক্ৰছ প্ৰডাক্টটো যদি আমি ইয়াতে ভালকে বুজি নলওঁ সেই কোৱান্টিটিটা আমি ভালকে বুজি নাপাম তাৰ প্ৰপাৰ্টি আমি বুজি নাপাম ওকে নাও এবাৰ আমি চাওঁ বেলেগ বেলেগ এংগুলৰ কাৰণে এই ক্ৰছ প্ৰডাক্টৰ ভ্যালু কি কি হ'ব পাৰে প্ৰথমে আমি চাওঁ নম্বৰ 1 আমি চাওঁ যে a cross theta is equal to 0 degree যেতিয়া হয় theta 0 degree মানে দুটা ভেক্টৰ প্যাৰালাল সেম ডাইৰেকশন আছে theta is equal to যেতিয়া 0 degree হ'ব তেতিয়া আমাৰ a cross b ৰ ম্যাগনিটিউড কি আহিব ম্যাগনিটিউডে লাগে আমাক ম্যাগনিটিউড কি আহিব so according to the formula it is a b sin theta theta to whole 0 sin 0 value 0 হয় গতিকে এইটো কোয়ান্টিটি 0 so cross product to কেতিয়া 0 হয় যে when the two vectors are parallel when the two vectors act along the same direction দুইটা ভেক্টৰ যেটা একই ডাইৰেকশনত থাকিব তেতিয়া আমাৰ কি হ'ব ক্ৰছ প্ৰডাক্টটো 0 হয় ডট প্ৰডাক্ট কেতিয়া 0 হয় যেতিয়া দুটা ভেক্টৰ পাৰপেন্ডিকুলাৰলি থাকে যেতিয়া দুটা ভেক্টৰৰ মাজত এংগলটো 90 ডিগ্ৰী হয় তেতিয়া ডট প্ৰডাক্টটো 0 হয় মনত ৰাখিবা ডট প্ৰডাক্ট 0 হয় পাৰপেন্ডিকুলাৰ হলে ক্ৰছ প্ৰডাক্ট 0 হয় প্যাৰালাল হলে ওকে নেক্সট 2 নম্বৰ আহিলে থিটা ইজ ইকুৱেল টু 180 ডিগ্ৰী এবাৰ কি হ'ব a b sin of 180 ডিগ্ৰী again sin 180 ডিগ্ৰী ভ্যালু 0 হয় গতিকে আমাৰ a2 0 হ'ব সো তেন্তে ক্ৰছ প্ৰডাক্ট আমি দুটা কেছত 0 পালো যে প্যাৰালাল হলেও 0 এন্টি প্যাৰালাল হলেও 0 180 ডিগ্ৰী মানে কি দুটা ভেক্টৰ অপোজিট ডাইৰেকশনত থকা অপোজিট ডাইৰেকশনত থাকিলে 180 ডিগ্ৰী হয় ওকে নম্বৰ 3 আমি চাওঁ a ক্ৰছ a কি হ'ব পাৰে বাৰু একটা ভেক্টৰ যেটা ক্ৰছ প্ৰডাক্ট কৰিম তেতিয়া কি হ'ব পাৰে বাৰু a ক্ৰছ a সো আমাক ম্যাগনিটিউডে লাগে সাপোজ magnitude of a sin of angle 0 একটা ভেক্টৰৰ মাজত এংগলটো 0 হ'ব সো এইটো হ'ব 0 সো এইটো আমাৰ ইম্পৰ্টেন্ট ক্ৰছ প্ৰডাক্ট a cross a is equal to 0 হয় কিন্তু a dot a কি আছিল a dot a আছিল magnitude of a square a dot a আছিল magnitude of a square but a cross a is equal to 0 okay এইখিনি হল আমাৰ ক্ৰছ প্ৰডাক্টৰ কথা